দিয়া আছে একেজা কি ভালে আছে একেজা ভাল নহয় ৰ কি হৈছে চিন্তা এটা হৈছো কি চিন্তা হৈছে এ ল'ৰা এটা এড্ৰেছটো বিচাৰি পোৱা নাই তাকে চিন্তাহে হৈছে ইমান বেয়া হৈ গ'ল ল'ৰাটো কোন ল'ৰাটো যোনটো এড্ৰেছটো আপুনি বিচাৰি ফুৰিছে মানে সেই সিদিনাখন তোৰ দোকানত যে আমি কাহৰ দৰৱ খাইছিলোঁ কাহৰ দৰৱ খোৱা কথাটো মানে মনিব কোনোবাই লগাই দিছে দেই লগাই দিছে কিন্তু লগাই দি কিন্তু বেয়া কাম কৰা নাই এটা ল'ৰাটো এড্ৰেছটো পালে মই গিফ্ট এটা দিব লাগিব ল'ৰাটোক গিফ্ট দিছে অঁ ল'ৰাটোক আকৌ কিয় গিফ্ট দিছে এতিয়া চাবি দেই মই কাহটো হোৱাৰ কাৰণে কাহৰ দৰৱটো খালো এতিয়া ল'ৰাটোৱে গৈ মণিব কোৱাৰ কাৰণে মণিবই মোক গালি পাৰিছে কাহৰ দৰৱ খোৱাৰ কাৰণে এতিয়া মোৰ সেই বেয়া অভ্যাসটো ভাল হ'ল নে অঁ সেইকাৰণে সি গিফ্ট এটা পায় নে নাপায় ল'ৰাটোৱে মানে ভাল কাম কৰিছে অঁ তাৰ কাৰণে মই গিফ্ট এটা আনিছো এতিয়া ল'ৰাটোৰ এড্ৰেছটো পালে মই দি থৈ আহিবগৈ পাৰোঁ আচ্ছা এনেই গিফ্টটো আইটেম কি কি আছে এ বেছি নাই পইচা পাতিও দিয়া নাই আনিছো মানে তোৰ সেই খাচী মাংস আধা কেজি ইফালে সেই লালমোহন দহটা কণী দহটা মানে বইল কৰি লৈ আহিছো নিজৰ বুলি খাওক চব আছে ল'ৰাটো এড্ৰেছটো কিবা কাৰণত পোৱা হ'লে ভাল আছিল কিন্তু অনুমানো এনেকুৱা কিছুমান কথা মই মণিবক লগাইছো তই তই এনেকুৱা কাম কিয় কৰিবি লগাইছো সেই কেতুমণি ক'লা ল'ৰা তই এইটো কথা কিয় লগাবি বাৰু সঁচাই লগাইছা কেজা আপোনালোকে যে মোৰ দোকানত কাহৰ ঔষধ খাইছে সেইবিলাক কথা কোনে লগাইছে কোনে লগাইছে মইহে লগাইছো হে মানে মই যিমান পাইছো আমাৰ মানুহখিনিৰ কথা খুচুক খুচুক লগাই আছো আৰু আগলৈও লগাই যাম দিয়ক ৰিলেচন বেয়া কৰিছ মানুহৰ লগত পানী বটলটো মই আপোনাক দেখাই থৈ গৈছো অ বৌ মোক কি অপমান কৰিছে হয় নেকি সঁচাই কৈছো আৰু যে আমাৰ বাছ পাগল হলি নেকি কি পাগলটো এইটো কিনো কয় সিহে বুজি পায় আৰু এই লাগিব কালি নিচিনা মানে পাঁচশ টকীয়া লগত যে দীঘল কাঠৰ এটকীয়াটো আনিছে নে নানিছে শুনিছো তোক লগত এটকা এটা দিব লাগিব তেতিয়াহে মোৰ মনটো ভাল লাগিব আচ্ছা এইটো কথা লগোৱা স্বভাৱটো বাৰু কেতিয়া নাইকিয়া হ'ব বাৰু সেইটো যাব দুদিনমান লাগিছে আৰু হে আজি মই নাইকিয়া কৰিম সেইটো তোক মই মই হবলা কম বস্তু আছো মই আজি কথা লগাবলৈ আহোঁতে ঘৰতে এদি হৈ আহিছো আপোনাৰ হাতত যদি এটকা মোৰ হাতত দুটকা এ মোহন আহি বাচ্চাদা মোহন তোহাৰ মাথা ফালি মগু দালিৰ লগত হামো মুই ঘটা বনাইছো মোক এটকা দিবলৈ আহিছে কথাটো কিবা এটা মই হোৱা নাই হজম হোৱা নাই তোৰনো আজি একো বস্তুৱে হজম হোৱা নাই নে আপুনি মোক হঠাৎ ভাত খাবলৈ মাতি দিলে নিজৰ বুলি দুৰ্ঘটনাবোৰ হঠাতেই হয় হয় বুলি কৈছা নেকি কি হ'ল মোৰ ঘৰত তাক ভাত খাবলৈ মতাটো এতিয়া দুৰ্ঘটনাহে হ'ল আপুনি কাৰোবাক উপজাচি ভাত খাবলৈ মাতিব সেইটো দুৰ্ঘটনা নহয় পাৰিছেনে জ্বলিছ টকা পইচা জ্বলিবলৈ ইমান ভাবিব নালাগে বৌ কিন্তু বিশ্বাস হোৱা নাই চাগে অঁ আপুনি ভাত খাবলৈ মতাটো আজি মই বিশ্বাস হোৱা নাই বাৰু নালাগে ৰ'বচোন এনেকে মৰমক নেওচা দিলে মই বেয়া পাওঁ যাম বাৰু এই কাম সোপা কি হ'ব ভাতকেইটা খাই আহি কৰি থাকিবি আহ ই আহিলে কি কি ৰেচিপি খোৱালো সুধিবি মই কথাটো কিবা সহজভাৱে মানি ল'ব পৰা নাই আজি মোৰ মনটো বহুত বেয়া লাগিছে চাহ কিয় জীৱনৰ সদায় আপুনি মোৰ লগত চাহটোৰ নিচিনাকে আছিলে চাহ
তই মোৰ লগত থকা নাই মই আছো কিন্তু আজি আপুনি আকেজাই ভাত খাবলৈ মাতিছে মোক ভাত খাবলৈ নামাতিছে ৱাই কি আছই তই দেখোন আমাৰ ঘৰত খাই থাকো মই আজি ভাত খাই যোৱা কথা কৈছো এই লুফিয়া তুই যদি ভাত খাবলৈ মন আছে মোৰ ভাগৰ পৰা কিবা এটা খাবি বল আ মানি এ বেডৰুমত ভাত লগোৱা বেডৰুমত আজি তাত খাম মানে বেডৰুমত ভাত খাইলে খাই চাবিচোন কিমান ধুনীয়া লাগে হয়নি স্পেশাল আইটেম আছে নেকি আজি ভাতে আকেজা বেডৰুম পাই গৈছে আই পেম্বা কি কি কৈছে বাহ এৰা এটা কথা দেই বেডৰুমত কিন্তু ভাত খালে বেয়া দেই লক্ষী চাৰা দিয়া নিজৰ বুলি কেতিয়াবা এদিন খালে একো নহ'ব নেকি কেতিয়াবা এদিন একো নহয় বাৰু বাহ দুৱাৰ কিয় মাৰিছে খাই থাকোঁতে মানুহ আহিলে মোৰ বেয়া পাওঁ মণিবোৰে ভাত লৈ কেনেকৈ আহিব তাৰ আগতে বেলেগ এটা বস্তু টেষ্ট কৰি লওঁ অ' হয় নেকি আচ্ছা একেটা আপোনালোকৰ ৰুমটো কিন্তু বিৰাট ধুনীয়া বুজিছে আপুনি ইয়াত এ চি এটা লগাই ল'ব পাৰে কিন্তু ধুনীয়া লাগিব এ চি নলগালেও কথা নাই কুলাৰ এটা হ'লে কিন্তু ঠাণ্ডা হৈ থাকিব তাকে বৰ্তমান গাটো গৰম কৰি লওঁ এতিয়া ধৰ ধৰ উঠা পৰি যাওঁ চা চা হেই হেই চাম বেলডাল কেলে আনিছে এই নপৰিল চুপ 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 নাই পৰা মজুৰালৈ গৈছে ৰৈ লওঁ ৰ ভাগলৈ গৈছো ভাত খাই ৰাকেশক ভাত খাবলৈ মাতিছে মই গম নাপাওঁ কোৱা কি আছুই এ তোমাৰ আচৰিতটো বাদ দিয়া মইও আছুই ৰাকেশক হঠাৎ ভাত খাবলৈ মাতিলে কিয় সেই কথাটো মই ভাবি আছো কিয় মাতিছে আৰু মাতিছেও মাতিছে দৰজা মাৰি ভিতৰত সোমোৱাই লৈছে কিয়া হাল মাল চিনা হলো কথা লগাবি নলগা নলগা কথা লগাবি এইটো অভ্যাস মই এতিয়া পাতিলো ফ্ৰীলি পিটিবলৈ দে মোক আহিবিনে কেনেকুৱা